আনন্দটো কেতিয়া লাগে যেতিয়া মনটো ভাল হৈ থাকে মনটো কেতিয়া ভাল হয় যেতিয়া খবৰাখবৰিবিলাক ভাল হয় খবৰ ভাল মন ভাল মানুহখিনিক পাইছোঁ গতিকে সকলো ফালৰ পৰা ভাল ৰাইজৰ মুখৰ হাঁহি থাকিলেই আমাৰ মুখত হাঁহি ৰাইজে বহুত দিনৰ পিছত খোলাকৈ হাঁহিছে সেইকাৰণেও সেই হাঁহিত আমি অংশগ্ৰহণ কৰিছোঁ ইলেকশ্যনৰ কাউণ্টিঙৰ দিনা আমি সকলোৱে ৰখিব লাগে মানুহে সেইদিনা বাকচ খুলিব ৰাইজে যিটো ৰায় দিছে সমষ্টি ৱাইজ ওলাব আৰু তেতিয়া কোৱাই ভাল এই মুখ ৰোচক কথাবিলাক কৈ কৈ ক্ৰেডিবিলিটিটো কমি যায় মানুহৰ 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 এতিয়া গ'ল ইলেকশ্যন তিতা কেহা কোনোবাই ভাল কোনোবাই বেয়া ক'লে এতিয়া গভমেণ্টে এইকেইটা দিনৰ ভিতৰত ইলেকশ্যনটোতো এমাহ ৰখি আছে আৰু এমাহ যদি আপোনাৰ যদি ক'ড অফ কণ্ডাক্টৰ যোগেদি যদি আপোনাৰ ডেভলপমেণ্টটো ৰখি যায় তাৰ পৰিণামটো তাৰ এফেক্টটো আমাৰ সাধাৰণ মানুহৰ হয় গতিকে নিশ্চয়কৈ চৰকাৰখনে ইলেকশ্যন কমিশ্যনে নিৰ্বাচনৰ এইকেইটা দিনত আমি আমাৰ চৰকাৰ থাকোঁতেও আমি প্ৰথমে প্ৰস্তাৱ দি কৰিছিলোঁ ক'ড অফ কণ্ডাক্টটো আপোনাৰ এই ডেভেলপমেণ্ট কামৰ যোগেদি উঠাই দিব যিখিনি কৰিব পৰা যায় আৰু ৰাইজৰ কোনো হানি নোহোৱাকৈ বাকী কামবিলাক কাৰণ বহুদিন ষ্ট্ৰবিৰ হৈ আছে কথাবিলাক ইয়াৰ আগতে ধুবুৰীবাসী ৰাইজক বহু কদুৱাইছিলতো যোনে যেনেকৈ কৰিব তেনেকৈ ফল পাব যেনেকৈ কৰিছে তেনেকৈ ফল পাব মই যদি বেয়া কাম কৰিছোঁ বেয়া কাম পাম ধুবুৰীবাসী ৰাইজে হাওঁ হাঁহকৈ কান্দিছিল কি কান্দিছিল কি নাই মই ইলেকশ্যনৰ সময়ত কৈছোঁ যদি আমি মানুহক কন্দোৱাওঁ সময়ত আমি কান্দিব লাগিব তাৰে পৰিণাম হৈছে এতিয়া কান্দিবলগীয়া হৈছে মানে কিছুমান মানুহে কিছুমান মানুহে মানে ৰখি আছে সময়টোৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বিজেপিৰ মানুহে গুজৰি গুমৰি আছে সময়লৈ বাট চাই আছে এই মাজে মাজে এই সময়টোলৈ বাট নাচাই পেলাই তেওঁলোকৰ মুখত মনৰ কথাবিলাক ওলাই যায় বোধহয় তেখেতে এতিয়া ওলাই গৈছে কথাবিলাক মুখেৰে যে তেখেতৰ কাৰণে আমি হাৰিবলগীয়া হৈছে কেতিয়াবা মুখেৰে সঁচা কথাবিলাক ওলাই যায় কিমান আৰু আপোনাৰ আৰ্টিফিচিয়েল হৈ থাকিব গতিকে তেওঁৰ যে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে আছে সেই কথাটোকে ওলাই গৈছে এইটো মই ভাবোঁ যে সিহঁতৰ তেওঁলোকৰ ভিতৰত যিটো আপোনাৰ আপোনাৰ বিভিন্নজনৰ মাজত যিটো এটা বুবু বাবা চলি আছে তাৰে প্ৰতিফলন এইটো তেওঁ এতিয়া কৈ থৈছে কেইদিনমানৰ পিছত ক'ব মই এইটো নিৰ্বাচনৰ ৰিজাল্ট দিয়াৰ আগতে কৈ থৈছিলোঁ এখেতৰ কাৰণে আমি হাৰিছোঁ বুলি গতিকে গুজৰি গুমৰি আছে তাৰ বিস্ফোৰণ আপোনাৰ নিশ্চয়কৈ ৰিজাল্টৰ পিছত হ'ব তাৰ এটা ইংগিত আগজাননী তেওঁৰ মুখেদি নিশ্চয়কৈ ওলাইছে এইবিলাক কোনো মানে গুৰুত্বহীন কথাৰ মই কোনো উত্তৰ নিদিওঁ মিঠাই টোপোলা পঠিয়াই দিম ৰকিবলোচনক চোবাই চোবাই খাম মোৰ আঠটা ল'ৰা ৰকী বুলোচনৰ এটা ল'ৰা মই এইবিলাক কথাৰ কি আপোনাৰ আছে গতিকে মই এটা মোৰ এই কথা যে কৈছোঁ এই কথা বতৰাবিলাকে মোৰ ওজনটো বুজায় যে মোৰ ৰাজনৈতিকভাৱে কেনেধৰণে মই প্ৰতিনিধিত্ব কৰোঁ কেনেদৰে কথা কওঁ মানুহৰ এইকাৰণে অসমীয়াত আশাৰ কথা আছে যে মানুহৰ মাত কথাই মানুহৰ পৰিচয় এইবাৰ তেওঁ নিজৰ চিনাকিটো দিছে প্ৰত্যেকটো কথা বতৰাতে যিমান ফৌল কৰিছে সেই কথা বতৰাবিলাক তেওঁহে চিনাকি দিছে তেওঁ কিমান ওজনৰ আৰ্টিফিচিয়েল হয় আৰু কিমান দিন থাকিব মানুহৰ চকু তেতিয়া ধৰা পৰিছে গতিকে মানুহৰ এজনে কৈছে যে আমাৰ ইয়াত চকু আলি জিকিব চামগুৰিলৈ গৈছিলোঁ চকুৰালি জিকিবলৈ কৈছে তেওঁৰ মানুহে গতিকে মই এতিয়া কোনটো আবেষ্টনিৰ ভিতৰত থাকোঁ মই কোনখিনি মানুহৰ লগত গধূলি কথা পাতোঁ সেই মাতোখিনিৰ মগজুৰ কথা বতৰাবিলাকহে মোৰ মগজুত সোমাব গতিকে আপোনাৰ যেনেধৰণৰ তেওঁৰ আপোনাৰ ৰ সং হ'ব সেই ধৰণৰ কথাবিলাক প্ৰতিফলন হ'ব আৰু সেই কথাবিলাক নিজৰ মুখেৰে প্ৰতিফলিত হ'ব সম্পূৰ্ণ বিফল তাৰ প্ৰতিফলন এইবাৰ আপোনাৰ দেখিবই গোটৰ বাকচত সম্পূৰ্ণৰূপে বিফল অত্যাচাৰ পঢ়িব নোৱাৰা মানুহৰ মূল্য বৃদ্ধি মানুহে বিভিন্ন ধৰণৰ জ্বালা যন্ত্ৰণা আজিও যোৰহাটত হুলস্থুল হৈছে এনকাউণ্টাৰ এনকাউণ্টাৰৰ কাৰণে মানুহ গুলীয়াই মাৰিছে অত্যাচাৰী শাসন চলিছে এই কথা বতৰাবিলাকত মানুহ অতিষ্ঠ হৈছে তাৰে প্ৰতিফলন ঘটিছে এতিয়া মানুহে ছাব্বিছলৈ বাটেই চাব খোজা নাই চাউৰিত কাৰ পক্ষত যায় ইমান বদৰদিন আজমল ডাঙৰীয়াৰ ইউ ডি এফটো যে ডা ডাংকুপ মাৰি আছিল ইয়াততো নাইকিয়াই হ'ল মই ভাবোঁ যে চামগুৰিত আপোনাৰ মই যেতিয়া ভোট দিবলৈ আহিছিলোঁ ইয়াত হাতৰ চিনটোৱে বিচাৰি পোৱা নাছিলোঁ ইমানকৈ মানুহে টিপিলে লেতেৰা কৰি দিলে গতিকে ইয়াত ৰেকৰ্ড সংখ্যক ভোটত পদ্ধতিবৰলৈ জিকিব সেই কথাটো আমাতকৈ ইণ্টেলিজেঞ্চৰ ৰিপৰ্টৰ যোগেদি আমাৰ সেই সাহস সাহস পক্ষই বেছি ভালকৈ জানে এইটো টেম্পু ভৰাই টকা লৈছে তেওঁ এতিয়া মোক আপোনালোকে অহাৰ লগে লগে ক'লে যে আপোনাৰ মুখখন ধুনীয়া ধুনীয়া লাগিছে আগত কিয় প্ৰফুল্ল প্ৰফুল্ল লাগিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া মুখখন দেখিবচোন কথা বতৰাবিলাক কেনেধৰণে হৈ গৈছে এইকেইটা দিন ৰাহুল গান্ধী দৰে স্পষ্টভাৱে কৈছে যদি তেনেধৰণৰ কথা আছে আপোনাৰ তাত ই ডি আছে চি বি আই আছে আমাক এটা আমাৰ আমাক ইনকুৱাৰী নকৰে কিয় তাৰমানে তেওঁটো স্বীকাৰেই কৰিলে যে আদানী আম্বানীৰ যোগেদি যে তেওঁ জীয়াই আছিলে এই কথাবিলাক এতিয়া ক আদানী আম্বানী যে ঠিক নহয় সেই কথাটো তেওঁৰ মুখৰে ওলাইছে ওলোৱা নাই জানো ইমান দিন আদানী তেওঁতো নিজাৰতো ডিনাই কৰা নাই আমাৰতোতো ডিনাই কৰিছে যে আমাক ইনকুৱাৰী কৰক নিজৰটো স্বীকাৰ কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নিজৰটো স্বীকাৰ কৰিছে যে আদানী আম্বানীয়ে মোক সহায় কৰাটো হয় এতিয়া কংগ্ৰেছক সহায় কৰা বুলি কৈছে কংগ্ৰেছটো আমি পোনচাতে নস্বাদ কৰিছোঁ নাকচ কৰিছোঁ আমি কৈছোঁ আপোনাৰ ই ডি আৰু চি বি আইৰ যোগেদি আমাক ইনকুৱাৰী কৰক কিন্তু তেওঁটো নিজৰটো স্বীকাৰ কৰিলে সেইটো কি কয় তেওঁ ইয়াত থূলমূলৰ কথা নাহে আপোনালোকে গণিব নোৱাৰাকৈ তাত ভাল হৈছে সাধাৰণ মানুহে গণিব নোৱাৰাকৈ এইটো ৰিজাল্ট মই দিব লাগে নেকি মই ধুবুৰীৰ পৰা আহি থাকোঁতে থাকোঁতে তাক বাটতে ৰিজাল্ট চবেই দি দিলে ৰিজাল্টটো বিজেপিৰ মানুহে দি আছে আমাক আমালৈ আমালৈ থোৱাই নাই যোনে যেনেকৈ পাইছে তেনেকৈয়ে দি আছে মই আকৌ সংখ্যাটো তেনেকুৱা আগতে নকওঁ আগতে মই তেনেকৈ নকওঁ মোৰ সামগুৰিত এটা হিচাপ কৰে হিচাপ কৰি মানুহে কয় এইবাৰো মানুহে কৈছে গতিকে তেওঁ আপুনি ভাবিব নোৱাৰাকৈ আপোনাৰ ৰাইজে ভোট দিছে ভাবিব নোৱাৰাকৈ দিছে এটা কেৱল হ'লে মই ক'ম আপোনালোকক যেতিয়া বিজেপি জিকে বিজেপিৰ সাৱা হয় তেতিয়া কয় যে হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে জিকিলে আৰু যেতিয়া আমি কৰ্ম কৰাৰ কাৰণে আমি ৰোজা মাহৰ লগ নাথাকি বিভিন্ন ধৰণৰ বাতাবৰণ সৃষ্টি কৰি চামগুৰিলৈ আহি ইয়াত মিটিং কৰি ইয়াত ষ্ট্ৰেটেজি কৰি কৰোঁ তেতিয়া কয় যে নহয় কংগ্ৰেছৰ কাৰণে ভাল কাৰণেই ৰকিবলৈছেনে এইটোৱে আৰু এইটো এটা আছেই মানুহে তেনেকৈ কথাবিলাক কয় এতিয়া যদি এই যদি এই মুখ্যমন্ত্ৰীক বিজেপিয়ে এইকেইটা দিনৰ ভিতৰত আঁতৰাই দিয়ে তেতিয়া অকণমান অলপ কিবা এটা অলপ তেওঁলোকে যুঁজা যুঁজাৰ ক্ষমতাটো ৰাখিব আৰু যদি তেওঁক ৰাখেই মইতো বাৰে বাৰে কৈছিলোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া অলপ ধুবুৰীলৈ আহক না আপোনাক মানে ইমান বেয়া পায় আপোনাক দেখাৰ লগে লগে মোৰ এক লাখ ভোট বাঢ়ি যাব আৰু যদি সময় নাপায় হেলিকপ্টাৰৰ পৰাই মুখখন দেখাবৰ কাৰণে অনুৰোধ কৰিছিলোঁ তেওঁ গ'লে বোলে বহুতে ভয় কৰে মইতো তেখেতক স্বাগতম জনাইছিলোঁ আহকচ ধুবুৰীলৈ